চাবলৈ আহিছোঁ লটাছ টেম্পল। পদুম ফুলৰ আকৃতিত বনোৱা এয়াই হৈছে লটাছ টেম্পল। তাৰ ভিতৰত ভিডিঅ' কৰা বা ফটো তোলা এলাও নাই, আগতীয়াকৈ জনাই থলোঁ আপোনালোকক। বাহিৰত ভিডিঅ' কৰিব পাৰি বাৰু। গেটত বেগ চেকিং কৰিলে, এতিয়া খোজকাঢ়ি যাব লাগিব, এয়া দূৰ আছে। টিকেট কটা নহয় যেন পাইছোঁ, আহি আছোঁ বাৰু, দেখা যাওঁ। আচলতে ভিতৰলৈ কেমেৰা বা ফোন নিব পাৰি, কিন্তু ভিডিঅ' কৰিব নোৱাৰি বা ফটো তুলিবও নোৱাৰি। জোতা চেণ্ডেল খুলি ল'লোঁ, ইয়াতে মোনা দিছে, মোনাতে লৈ পেলাই জোতা চেণ্ডেল লৈ যাব লাগে, মোনা লৈছোঁ আৰু। আমাৰ জোতা চেণ্ডেলবোৰ এটা মোনাতে এয়া ভৰাই ল'লোঁ। ইমান ডাঙৰ এৰিয়া, লগতে ইমান সুন্দৰ লাগিছে দেখিবলৈ। ভিউটো অকণমান বাহিৰৰ দেখালোঁ। মন্দিৰৰ পৰা ওলাই আহি আছোঁ। মন্দিৰৰ ভিতৰভাগ বৰ ধুনীয়া, বিশেষ একো নাই, এটা ডাঙৰ হলঘৰৰ দৰে ৰুম আছে, তাত বেঞ্চ আছে, বহি সকলোৱে প্ৰে কৰিব লাগে, কিন্তু প্ৰে মনতেহে কৰিব লাগে সকলোৱে। বহুত ধুনীয়া এটা শান্তিৰ পৰিৱেশ, আপোনালোকো আহিব, টিকট কাটিব নালাগে। আকৌ এবাৰ দেখাই দিছোঁ আপোনালোকক ওচৰৰ পৰা, কিন্তু সম্পূৰ্ণ লটাছ পদুম ফুলৰ দৰে। লটাছ টেম্পল চাই আপোনালোকৰ কেনে লাগিল কমেণ্ট এটা কৰি শেষত জনাব। পুনৰ লগ পাই আছোঁ অতি সোনকালে নতুন এটা বেলেগ ভিডিঅ'ৰ সৈতে। আজিলৈ ধন্যবাদ।